হেল্ল' এভৰিৱান, ইভিনিং আছক। পাছবেলা চাওমিন বনাই ল'লোঁ, চাওমিন খাইছোঁ। তাৰপিছত পিতা শুলে, এয়া আগবেলা শুব নোৱাৰে, বহুত বেছি গৰম, সেইবাবে পাছবেলা শুইছে 4টামানৰ পৰা। এইপিনে মই ভাত পাতি দিলোঁ ৰাতি খাবৰ বাবে, এয়া চাওক ভাত পাতিয়ে দিলোঁ। তাৰপিছত হাজবেণ্ডে ধৰি আনিছিলে লোকেল মাছ, সৰু সৰু লোকেল মাছ, সেয়া পিছত থোৱা আছে, এতিয়া বনাবলৈ লৈ গৈছে। চাওকচোন বহুত বেছি সৰু, আৰু এইখিনি অলপমান ভাজিম, অলপমান মাছক পিটিকা কৰিম, বহুত বেছি ভাল লাগে খাই। বহুত দিন হ'ল মাছৰ পিটিকা খোৱা নাই, সেইবাবে মাছৰ পিটিকা অলপমান বনাম, আপোনালোককো দেখাম ভিডিঅ'টো, আপোনালোকে শেষলৈকে চাই থাকক। এইখিনি চব মই অলপমান ভাজি ল'লোঁ তেল অকণ সৰহকৈ দি, বহুত বেছি ভাল লাগে খাই, সেইবাবে অকণমান বেছিকৈ ভাজি লৈছোঁ আৰু খাবৰ বাবে। আৰু আপোনালোকে কেনেকুৱা পায় ভিডিঅ'টো চাই কমেণ্ট কৰি জনাব। এইপিনে ভাজি হোৱাৰ পিছত দাইল বনাই ল'লোঁ, এয়া দাইল উতলি আছে, তাতে মই দিছোঁ টেঙামৰা আগ কেইটামান কাটি দিছোঁ, বহুত বেছি ভাল লাগে খাই, সেইবাবে। তাৰপিছত আৰু দুডখৰমান মাছ আছিলে কালিয়ে, এয়া ফ্ৰাই কৰি দিছোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় ছাবস্ক্ৰাইব কৰি দিব আৰু এটা কমেণ্ট কৰি দিব কেনেকুৱা লাগিলে আজি ভিডিঅ'টো। আজিলৈ বাই বাই।